Hey guys, welcome to my second channel, Sankar's Vlogs. And today, this is a video that I'm going to make a lot of fun. Because today, I'm going to MONGOLDOI. And MONGOLDOI, I'm going to show you how to do this. Amazing. And this is a hingi mari. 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 So, let's start our video. Give me reasons to doubt. Try to keep me down. But I'll put the flame out. You can't get to me. Throw your sticks and your stones. Aro etia ahibalo amin gao to amin gao etia ahote tempo aro etia iar pora iar logot mane iar pora mamar logot jam bike jam iar pora mongoldoi leke pura mongoldoi leke bike jam aro etia mama ahibo iate mane thake guwahatite iar pora ahibo ahile mamar logot pura heke gusi jam Aru etia ahigol mama aru etia ami eta digholia jatra e glamour arambho korim 80 km to chalo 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 you won't make my soul you can't get to me and there is no barricade that I can tear away shoot me down the fire aru etia ami pai golu amin gao aru eta digholia jatra hoy apan lok radio pura radio ekdom pura aru thunia thunia kichon disyo dekham aji ei video ta apan lok upobhog kore pari baro etia pura amin gao overbridge or kakhere mane eta side re goi asu etia pura MONGOLDOI এতিয়া মই আপোনালোকক দুটা দৃশ্য দেখুৱাই আছো ওপৰৰটো দেখাইছো গাঁৱৰ দৃশ্য আৰু তলৰটো দেখাইছো নগৰৰ দৃশ্য তো এতিয়া আপুনি নিজে কল্পনা কৰক কোনটো পৰিবেশত আপুনি থাকি ভাল পায় obviously ওপৰৰ পৰিবেশত থাকি ভাল পায় কাৰণ ওপৰৰ পৰিবেশত আছে শান্তি আৰু তলৰ পৰিবেশত আছে অশান্তি আৰু এতিয়া আমাৰ গ্ল্যামাৰে ইনফৰমেশ্যন দিয়া মতে মানে গ্ল্যামাৰে কৈছে ও ভাইয়াত মোৰ বৈদ্য ভোক লাগিছে কিবা এটা খুৱাই দি দে বোলো আমি আৰু কিনো আৰু মন খুচি থুমাই দিলোঁ একদম পুৰা মন খুচ কৰি একদম পুৰা খুৱাই লৈ যাওঁ নে কি কয় এতিয়া গ্ল্যামাৰক একদম পুৰা মন খুচ কৰি দিওঁ আমি এতিয়া আৰু আমাৰ যাত্ৰা আৰম্ভ কৰিম আৰু গাইজ এতিয়া মামাই তাত তেল ভৰাই আছে আমি এতিয়া এখন ধুনীয়া ঠাই পালোঁ এইখন ঠাই লওক জেগাখিনিৰ নামটো কিন্তু নাজানো দে সজাগ আছে নামকে নামটো নাজানো তো মানে ইয়াৰ পৰিৱেশটো মজা আৰু মাজতে দুটা ৰাস্তা আছে আৰু সাইডত বঢ়িয়াকৈ গছ আছে মানে পৰিৱেশটো মজা আৰু আৰু মোটামুটি আৰু চিপাজাৰ পোৱা নাই আৰু আছে মোটামুটি আৰু ধৰি লওক আৰু 20 মিনিটমান যাব লাগিব 20 মিনিটমান যোৱাৰ পিছত আমি চিপাজাৰ পাই যাম আৰু এইটোও লাগাম পুৰা মেইন ৰাস্তাটো এতিয়া আকাশ খান চাইতো আমাৰ বৰষুণ আহিব যেনে লাগিছে পিছে প্ৰভু আমাক ভালে ভালে পথে দিলে হয় আৰু বৰষুণ চৰষুণ নেদাকে নহ'লে আৰু ফিজবা ইচ্ছা নাই প্ৰভু বৰষুণ চৰষুণ নেদবা আৰু এই গাড়ীখন যেতিয়া ৰাজপথত দেখিম তেতিয়া মনটো সঁচাকৈ মানে ভাল লাগি যায় সঁচাকৈ চেলুট ইণ্ডিয়ান আৰ্মি চেলুট মানে কিবা এটা একদম শান্তি লাগি যায় মনটো এই গাড়ীখন যেতিয়া মানে ৰাস্তা দিয়ে আৰু এতিয়াই আৰু ইয়াৰ চাওক ইয়াৰ চাওক একদম পুৰা পাহাৰৰ একেবাৰে ওপৰত একদম মেঘে আৱৰি ধৰিছে এটা আৱৰণ চাওক কি ধুনীয়া লগা এটা দৃশ্য পাহাৰৰ ওপৰত মেঘ আৰু এনেকৈ আমি আহি আহি পাই গ'লোঁ দৰং ডিষ্ট্ৰিক্টৰ নাৰিকলী মন্দিৰ আৰু এইটো এটা খুবেই প্ৰসিদ্ধ মন্দিৰ হয় আৰু এতিয়া আমি নাৰিকলী মন্দিৰক দিলোঁ বাই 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 দি কিনে এতিয়া আমি আৰু আগলৈ আমি যাত্ৰা কৰিম নেক্সট লাগে পিছত ভিডিঅ' এটাত লাগে নাৰিকলী মন্দিৰটো ধুনীয়াকৈ আপোনালোকক দেখুৱাম আৰু আজি বাই বাই দিলোঁ নাৰিকলী মন্দিৰ আৰু এতিয়া আমি পাই গ'লোঁ টোল গেট আৰু যি গতিকে আমি বাইক লৈ আহিছোঁ আমি এতিয়া কোনো এতিয়া ইয়াত পইচা দিব নালাগে তো এতিয়া যিবোৰ মানে চাৰিচকীয়া আছে ডাঙৰ ডাঙৰ গাড়ীবোৰ আছে সেইবোৰে ইয়াত এতিয়া পইচা দিব লাগিব আৰু ইয়াৰ চব একদম গাড়ীৰ এটা দীঘলীয়া লাইন তো এই গোটেইবোৰে মানে পইচা হৈছে এনেকৈ কিবা কিবি দিব লাগিব তো এতিয়া আমি যি গতিকে বাইক লৈ আহিছোঁ তো বলক চলো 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 আৰু এতিয়া পাই গ'লোঁ চিপাজাৰ আৰু ইয়াৰ পৰা মাত্ৰ আৰু অলপমান আছে আৰু এতিয়া যি গতিকে পাৰ হ'লোঁ চিপাজাৰ আৰু এতিয়া ৰেডি হওক পুৰা সেউজীয়া পথাৰ চাবলৈ গাঁৱলীয়া দৃশ্য চাবলৈ একদম পুৰা আজি আপোনালোকক যি গতিকে একদম পুৰা গাঁৱত আহিছোঁ একদম গাঁৱৰ সম্পূৰ্ণ ৰিয়েল ফিলিংছ আজি আপোনালোকক দিবলৈ চেষ্টা কৰিম
আৰু এতিয়া আপোনালোকে কল্পনা কৰক, এফালে পথাৰ মাজেৰে এটা সৰু পকা ৰাস্তা, মানে এই গাঁৱৰ পৰিৱেশৰ যিটো ফিলিংছ, সেই ফিলিংছটো আজি আপোনালোকক দিবলৈ চেষ্টা কৰি আছোঁ। আৰু এতিয়া আমি সেউজীয়া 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 চাৰিফালে সেউজীয়া সেউজীয়াৰ মাজেৰে গৈ গৈ আমি সেউজীয়া পামগৈ, মানে আমাৰ আমি আমাৰ গন্তব্যস্থান পামগৈ। আৰু অলপমান আছে, বেছি নাই আৰু, আমি গন্তব্যস্থান পাই আপোনালোকক কিছুমান ধামাকা বস্তু আজি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এতিয়া আমি পালোঁ পথৰঘাট, আৰু এই যিটো দেখিছে এইটো হ'ল মানে যিটো পথৰঘাটৰ ৰণত যিসকল শ্বহীদ হৈছিল, তো সেই শ্বহীদসকলৰ ওপৰত এইটো বেছ কৰা বনোৱা হৈছে। এই ইয়াৰ ওপৰত বাৰু মই এটা ভিডিঅ' বাৰু বনাম কেইদিনমান পিছত, তো আজি এই ভিডিঅ'টো আপোনালোকে চাই লওক। আৰু এতিয়া ধামাকা বৰষুণ, এয়া দেখিছেনে একদম পুৰা চচমা চচমা পুৰা ভিজি, একদম কিবা অৱস্থা নাই। তো সেইবাবে এতিয়া কেমেৰা আৰু একদম কেমেৰা মানে ফোন ফোন এতিয়া বেগত ভৰা, একদম পুৰা চচমা দেখিছেনে অৱস্থা নাই, ভিজি কি হৈ গ'ল। তো এতিয়া বেগত ভৰা একদম পুৰা আৰু যাই লৈ ৰব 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 ৰব, ভিডিঅ'টো শেষ হোৱা নাই ৰব, আৰু অলপ আছে। মানে বৰষুণৰ কাৰণে এতিয়া মোবাইলটো বেগত আছে, তো সেইবাবে আপোনালোকে অন্ধকাৰ দেখিছে। তো বৰষুণটো কমক, তাৰপিছত আকৌ ভিডিঅ' বনাম। তো গাইজ, ৰাস্তাত আহোঁতে আৰু ভিডিঅ' বনোৱা নহ'ল, মানে একদম পুৰা ধামাকা বৰষুণ। আৰু এতিয়া চাওক কেনে একদম পুৰা আদিবাসী অঞ্চলত আছোঁ, আদিবাসী অঞ্চলত নহয়, আৰু এইটো হ'ল আমাৰ মামাহঁতৰ ঘৰ। আৰু এতিয়া ইয়াত আছোঁ গাঁৱৰ পৰিৱেশ, একদম পুৰা গাঁৱৰ পৰা। আপোনালোকে চাওক, সিফালে কোনো মানুহ চানুহ নাই, এয়া এইফালে মই অকলে ওলাই আহিছোঁ ঘৰৰ পৰা। আৰু ইয়াক একদম পুৰা চাই লওক পৰিৱেশটো, চাৰিওফালে পথাৰ, এইফালে এইবিলাক সিফালে এখন পথাৰ আছে, আৰু এইবিলাক গোটেই বাহাচা গোটেই, আৰু অকলে ইয়াত মামাহঁতৰ ঘৰ। আৰু ইয়াত দূৰত আছে বহুত মানুহ, মানে এই অঞ্চলটো কেনেকুৱা টাইপৰ জানেনে, এই মানে যিবিলাক অলপ গাঁওবিলাক আছে আমাৰ, এইবিলাক শুৱালকুচি শুৱালকুচি তাৰ কাৰণে পুৰা মানুহ অলপমান জেগা থাকে, দহ ঘৰ বিছ ঘৰ বহুত থাকি যায়। কিন্তু এই যিবোৰ গাঁওবোৰ আছে, ৰ'ব দে বহুত পিছল, কিন্তু এই যিবোৰ গাঁওবোৰ বহুত জেগাত মানুহ থাকে, এঘৰ বা দুঘৰ ইয়াত থাকিব। আৰু ইয়াত চাওক না, এই ৰাস্তাটো ইফালে কোনো মানুহ চানুহ নাই আৰু পুৰা একদম। আৰু ইফালে আছে এখন পথাৰ, এইখন ইয়াত আছে এখন পথাৰ, আৰু এই তাত আছে এখন পথাৰ। আৰু ইয়াৰ পৰিৱেশ চাওক, পৰিৱেশ পৰিৱেশ। তো এইটো ভিডিঅ' ইয়াতে এন কৰিম, বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো। আৰু ইয়াৰ যিকেইটা নেক্সট ভিডিঅ'কেইটা আহিব, সেই নেক্সট ভিডিঅ'কেইটা আপোনালোকে পুৰা একদম ধামাকা পাব, ধামাকা মানে একদম পুৰা ধামাকাই পাব আৰু একদম পুৰা। তো এই ভিডিঅ'টো ইয়াতে এন কৰিম, যদি ভিডিঅ'টো ভাল লাগিছে কিবা কিবা কৰি দিব আৰু। বাই বাই।